নমস্কাৰ বন্ধুসকল, এইডাল মোৰ বগনভেলিয়াৰ প্লান্ট। ইয়াক মই আজি ৰিপটিং কৰিম আৰু লগতে প্ৰুনিঙো কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰিপটিঙৰ কাৰণে মই নৰ্মেল গাৰ্ডেন চইল লৈছোঁ, লগতে বালি আৰু ফাৰ্মি কম্প'জ একেলগে মিক্স কৰি দিম। এতিয়া ইয়াত অকণমান ছুপাৰ ফছফেট মিক্স কৰি দিছোঁ। বন্ধুসকল, এয়া চাওক, ৰিপটিং কৰা আমাৰ প্ৰায় ডেৰমাহমান হ'ল। এতিয়া ধুনীয়াকৈ নতুন নতুন পাতবোৰ ওলাই আহিছে, কোমল কোমল পাতবোৰ ওলাই আহিছে। খুব ধুনীয়া লগা হৈছে গছডাল এতিয়া।